মানে এটা এনে দেখি চাইছিলো গোটেইখিনি দেখিব লাগিব টোটেল টোটেলটো ৱেইট কৰিব গোটেইখিনি দিব লাগিব এটা লাগে কিমান আছে হয় একচুয়ালি আমার একটা ইনপুট আসলে যে WB02 7772 11 বলে এখন হন্ডা সিটি এখন ভেহিকল আমার মোস্ট প্রবলি তাতে মানে সাসপেক্টেড হিরোইন তাতে আসলে গাড়িখনের সিক্রেট চেম্বার এটা আসলে সিক্রেট চেম্বারত সাসপেক্টেড হিরোইন খিনি লই আহা বলে আমার একটা ইনফরমেশন আসলে আর সেই হিসাবত আমি এটা প্ল্যান এটা আমি ট্র্যাপ প্ল্যান এটা বনাও আর তারপর আমি গাড়িখন যেতিয়া পাও তো আমি গাড়িখন চেজ করো আর চেজ করে আহি জখলাবন্ধা বজাৰৰ ওচৰত আমি গাড়িখন ইণ্টাৰচেপ্ট কৰিবলৈ সক্ষম হওঁ আৰু গাড়িখনত আমি দুজন ব্যক্তি পাওঁ এজনৰ নাম হৈছে ৰঞ্জিত শাহ হি ইজ এবাউট 40 ইয়েৰ্ছ অল্ড আৰু তেওঁৰ পুত্ৰ আছিলে তাতে আদিত্য কুমাৰ শাহ তেওঁলোক দুয়োৰে ঘৰ হৈছে বশিষ্ঠত আমাৰ গুৱাহাটীৰ বশিষ্ঠত তাতে ঘৰ আৰু গাড়িখনৰ পৰা আমি সাসপেক্টেড হিৰোইন জব্দ কৰিবলৈ সক্ষম হওঁ চিক্ৰেট চেম্বাৰত আছিলে কাটি পেলাই আৰু তাতে এপ্ৰক্সিমেটলি 18.270 কিলোগ্ৰাম সাসপেক্টেড হিৰোইন এতিয়ালৈকে আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু যিবিলাক ফাৰ্দাৰ একশ্যন আছে এই গোটেই চেইনটো যোন আছে তাৰ ফৰৱাৰ্ড লিংকেজ আৰু বেকৱাৰ্ড লিংকেজ বুলিব এই গোটেই প্ৰচেছখিনি এতিয়া আমি ফ'ল' কৰিম এতিয়া আমাৰ অকণমান দেৰি আগতে ধৰা হ'ল গোটেই ডিউ প্ৰচেছখিনি আমাৰ ফ'ল' চোৰাং বজাৰত মূল্য কিমান হ'ব পাৰে সেইটো এপ্ৰক্সিমেটলি কোৱা টান হয় বাট 15-20 ক্ৰ'ৰ্ছ এনেকুৱা হ'ব লাগে গোটেই হিৰোইনখিনি সাসপেক্টেড ভেলিউ গাড়িখন আহিছিলে নাগালেণ্ডৰ পৰা আৰু গাড়িখন মানে আমাৰ এতিয়ালৈকে যিখিনি পৰিকল্পনা আছে মানে দুই তিনিখন ৰাজ্য পাৰ কৰি পেলাই মানে নৰ্থ ইণ্ডিয়াৰ ফালে যোৱা কথা আছে এতিয়া আমি গোটেইখিনি ইনভেষ্টিগেশ্যন কৰিলোঁ গোটেই বস্তুখিনি সলাই পৰিব ঘটনাৰ লগত আৰু কোনোবা জড়িত থকা কিবা তথ্য পাইছে নেকি ডেফিনেটলি ঘটনাৰ লগত ফৰৱাৰ্ড লিংকেজ ক'ত গৈ আছিলে বেকৱাৰ্ড লিংকেজ কিবা থাকিবই আমি গোটেইখিনি ইনভেষ্টিগেশ্যন কৰি উইল লেট ইউ নো ইন ডিউ কোৰ্চ এইখন নম্বৰ কি গাড়িখনের নাম্বার হয়েছে WB02 7271 আমার ড্রাগসের ব্যবহারই এটাকে খুঁজে গেছে না লিটু ¿Qué es lo que se llama?